টু থাউজেণ্ড টুৱেণ্টি ফাইভৰ মেট্ৰিক পৰীক্ষা বহুতেই ভয়ংকৰ হ'ব গৈ আছে যদি ভালদৰে লিখা পঢ়া নকৰে ছেভেণ্টিৰ পৰা এইট্টি পাৰ্চেণ্ট ল'ৰা ছোৱালী ফেইল কৰিব কিয়নো চেবাই মেট্ৰিক পৰীক্ষাটো আগতকৈ বহুতো সাল সলনি কৰিছে পেটাৰ্ণটো বহুত সলনি সাল সলনি কৰিছে গতিকে তোমালোকে যদি এইবাৰ ক্লাছ টেনত পঢ়ি আছা বা টু থাউজেণ্ড টুৱেণ্টি ফাইভত মেট্ৰিক দিবা তেতিয়াহ'লে প্ৰথমৰ পৰাই ভালকৈ লিখা পঢ়া কৰা আৰু কি চেঞ্জ কৰিব গৈ আছে তাৰ ওপৰত ভিত্তি কৰি এটা জাননী প্ৰকাশ কৰিছে সেই জাননীটো আজি তোমালোকৰ লগত পুংখানুপুংখভাৱে তাৰ আগতে এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰা আৰু মেথছৰ প্ৰত্যেকটো ভিডিঅ' প্ৰত্যেকটো চেপ্তাৰৰ পুংখানুপুংখভাৱে আলোচনা যদি তোমালোকে বিচাৰা তেতিয়াহ'লে প্লেলিষ্টত গৈ ভিডিঅ'সমূহ চাই চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰা ঠিক আছে ব'লা আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰো আজিৰ ভিডিঅ'টো আছিলে জাৰি কৰা এটা কি কৈছে চোৱা নটিফিকেশ্যনটো তোমালোকৰ আগত মই একদম লাইন বাই লাইন আলোচনা কৰিম তাৰ পিছত তোমালোকে নিজে নিজে লিখা পঢ়া কৰিবলৈ বাধ্য হৈ যাবা অন্যতা তোমালোকে ফেইল কৰিবা কিন্তু চোৱা কি আছিলে ইন কণ্টিনিউচ অফ দা অফিচ নটিফিকেশ্যন নং চেবা এইখিনি চাব নালাগে ইয়াৰ পৰা চালি হ'ল পাব্লিছ ইন দ্য একাডেমিক কেলেণ্ডাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ একাডেমিক কেলেণ্ডাৰ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ কাৰণে দিছ ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেট চাম চেইঞ্জেছ ৰিগাৰ্ডিং একজামিনেশ্যন আণ্ডাৰ বৰ্ড অফ ছেকেণ্ডাৰীকেশ্যন হেজ বিন ডিচাইড ফ্ৰম দা একাডেমিক চেচন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ 2024 25 ৰ জি টু মেট্ৰিক পৰীক্ষা হব তাত কিছুমান চেঞ্জ কৰিব গৈ আছে সেবাই কিছুমান চেঞ্জ নহয় চেঞ্জ একদম বহুত ডাঙৰ চেঞ্জ হৈছে তোমালোকৰ কাৰণে ভয়ংকৰ বিপদ হ'ব পাৰে সোৱ প্ৰথম কুৱেচন প্ৰথম পইণ্ট 21 দা বোৰ্ড অফ সেকেন্ডৰী এডুকেশন অসম হেজ ডিসাইডড টু ইনক্লুড এ নিউ ইলেক্টিভ সাবজেক্ট টু ইম্পাৰ্ট এডুকেশ্যন অন্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স ঠিক আছে তোমালোকৰ এটা নতুন ইলেক্ট্ৰিকেল চাবজেক্ট আহিছে যিটো হ'ল আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স তোমালোকে ল'ব পাৰা ভাল হ'ব যিহেতু আমি বৰ্তমান এ আইৰ ওপৰত এ আই বা আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ ওপৰত ভাল এটা গুৰুত্ব দি আছো গতিকে এইটো ল'ব পাৰা তোমালোকে ফ্ৰম দ্য একাডেমিক ছেন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ টেনত ল'ব নোৱাৰা এইবাৰ যিসকল ছাত্ৰ ছাত্ৰী নতুনকৈ নাইনত উঠিছে সিহঁতেহে ল'ব পাৰিব অফিচিয়েল ৱেবচাইটত পাই যাবা ঠিক আছে পিডিএ আকাৰেও পাবা বা তোমালোকে বজাৰৰ পৰা কিনিও ল'ব পাৰিবা অসুবিধা নাই ঠিক আছে তাৰপিছত এইটো পইণ্ট আমাৰ পরীক্ষার কারণে ইমান ইম্পর্টেন্ট নয় তার পয়েন্ট আছে নাম্বার টু পয়েন্ট দ্য প্র্যাকটিক্যাল মার্কস অফ অল ভোকেশনাল সাবজেক্ট ভকেশনাল সাবজেক্ট কোন ইন্টেলিজেন্স এন্ড রোবোটিক্স জার্মান ডিজাইনিং উডক্রাফ্ট মিউজিক ডান্স ইয়োগা এন্ড ফিজিক্যাল এডুকেশন ফাইন আর্ট হোম সায়েন্স ওয়েভিং এন্ড টেক্সটাইল ডিজাইন এন্ড অল সাবজেক্ট আন্ডার এন এনএস shall be 50% from the academic session 2024-25 ঠিক আছে এই যে সাবজেক্ট কিতে আছে এই সাবজেক্ট কিটার যদি কোনোবা সাবজেক্টৰ প্ৰেক্টিক্যাল মার্ক 30 আছিলে আৰু থিয়ৰি প্ৰেক্টিক্যাল 70 আছিলে আৰু থিয়ৰি 30 আছিলে এই সাবজেক্টে কি কৰা হ'ব প্ৰেক্টিক্যাল 50 আৰু থিয়ৰি 50 50 কৰা হ'ব ঠিক আছে এইখিনি কোৱা হৈছে তাৰ পিছত नेक्स्ट পইণ্টে যদি আমি চাওঁ দ্য প্রেকটিক্যাল মার্কস ফর কম্পিউটার সাইন্স এন্ড কমার্স উইল বি থার্টি পিফোর কম্পিউটার সাইন্স আর কমার্সর কারণে আগর দরে এক থাকবে থার্টি পুবিধা নাই নেক্সট নেক্সট পয়েন্ট দ্য ডিস্ট্রিক্ট লেভেল ইন্টারনেল এক্সামিনেশন কমিটি উইল কন্ডাক্ট দ্য প্রেকটিক্যাল এক্সাম এটা চাওয়া এই পয়েন্ট তোমালে অল্প চাবলিয়া ঠিক আছে না এই পৰীক্ষাটো হাত নাথাকে So, a key question, the district level internal examination committee will conduct the practical exam for all the subjects that is artificial intelligence and robotics, German designing, woodcraft, music, dance, yoga, and physical education, computer science, commerce, fine art, home science, weaving, design, and textile design, and all the subjects under the NSQF for both ক্লাছ নাইন অলছ' ফৰ ফাইনেল ব'ৰ্ড এক্সাম অফ ক্লাছ টেন টু থাউজেণ্ড টুৱেণ্টি ফাইভ দা চিষ্টেম অফ টেকিং দ্য প্ৰেক্টিকেল এক্সাম এট দ্য চেণ্টাৰ লেভেল ইজ এপচুলিষ্ট দ্য ষ্টুডেণ্ট মাৰ্ট পাছ ইন ইন প্ৰেক্টিকেল এক্সামিনেশ্যন চেপাৰেটলি তোমালোকে প্ৰেক্টিকেল এক্সামত ছেপাৰেটলি পাছ কৰিবই লাগিব আৰু প্ৰেক্টিকেল এক্সামটো আৰু চেণ্টাৰ নাপাতে এইটো ডিষ্ট্ৰিক্ট লেভেলত পতা হ'ব ঠিক আছে নেক্সট পইণ্ট এই পয়েন্টটোৰ কাৰণে এই গুটে জাননীটো ডেনজার হৈ গৈছে ঠিক আছে বা তোমালোকৰ পৰীক্ষাত পাস কৰাটো ডেনজার হৈ গৈছে যদি লিখা পৰা ভালকে নকৰা তেতিয়াহে 70 পৰা 80 পৰসেন্ট লৰা চলি ফিল কৰিব একদম গ্যারান্টি আছে এট নম্বৰ 5 একদম মারাত্মক এটা পয়েন্ট তোমালোকে ভালকে সোৱা স্টুডেন্টস হেভ টু সিকিউৰ পাস মার্ক ইন বোথ চিকিউৰ পাছ মাৰ্ক ইন বেচক্ৰিপ্টিভ কুৱেশ্যন ছেপাৰেটলি তোমালোকৰ আগতে যে যোৱাবাৰ মই যোৱাবাৰৰ কথাই কৈছো যিটো পৰীক্ষা হৈছিলে ফৰ্টি ফাইভ এম চি কিউ আছিলে ফৰ্টি ফাইভ ডেছক্ৰিপ্টিভ কুৱেশ্যন আছিলে ঠিক আছে তাতে কি হৈছিলে ফৰ্টি ফাইভ আৰু ফৰ্টি ফাইভ নাইণ্টি আছিলে নাইণ্টিৰ পৰা তোমালোকে যেনেকৈ নহওক যেনেকৈ নহওক তোমালোকে পালেই হ'ল আৰু টুৱেণ্টি চেভেন পালেই পাছ এম চি কিউত লাগিলে এক নোপোৱা যদি থিয়ৰিত পাছ কৰিছা তেতিয়াও পাছ যদি থিয়ৰিত একো নোপোৱা এম চি কিউতা পাছ কৰিছা মানে তোমালোক পাছ হৈ গৈছা পাছ হৈ গৈছে মানে তোমালোকে নহয় যিসকলে পৰীক্ষা দিবা এতিয়া কি হব তোমালোকে এম চি কিউত ফৰ্টি ফাইভ আছে ফৰ্টি ফাইভৰ ভিতৰত তোমালোকে থাৰ্টিন পাব লাগিব ঠিক আছে আৰু ডেছক্ৰিপ্টিভ টাইপ অৰ্থাৎ থিয়ৰি যিখিনি আছে লং কুৱেশ্যন সেইখিনিতো তোমালোকে থাৰ্টিন পাব লাগিব তাৰ পিছত যদি ইণ্টাৰ্নেল মাৰ্কচৰ তোমালোকৰ টু আহে তেতিয়াহে বা থ্ৰী তোমালোক পাছ কৰিবা অৰ্থাৎ এম চি কিউ আৰু ডেছক্ৰেপ্টিভ দুয়োটা দুয়োটা পেপাৰতে তোমালোকে পাছ কৰিব লাগিব তেতিয়াহে তোমালোক পাছ কৰিবা অন্যথা তোমালোক ফেইল কিন্তু ঠিক আছে এতিয়া পইণ্টটো পইণ্ট ছিক্স সেইকাৰণে তোমালোকক কোৱা হৈছে এই নোটিফিকেশন লৈ তোমাৰ লোকৰ এক্সামটো বহুত টান টানলৈ লৈ গৈছে ঠিক আছে গতিকে তোমালোকে এতিয়াৰ পৰা লিখা পৰাত লাগি যোৱা ঠিক আছে নহলে বিপদ হ'ব পাৰে তাৰ পিছত যোৱা নেক্সট পইণ্ট ছিক্স দ্য ওৱামাৰেজ উইল বি অফ ফ'ৰ ছেটছ ডেট ইজ এ বি চি ডি তোমালোকৰ যিটো ওৱামাৰ ছিট আহিছিলে বা তোমালোকৰ যিটো কুৱেশ্যন পেপাৰ আহিছিলে ঠিক আছে মই কুৱেশ্যন পেপাৰ বুলি কৈছোঁ কুৱেশ্যন পেপাৰৰ চাৰিটা ছেট হব ঠিক আছে ছেট এ ছেট বি ছেট চি ছেট ডি সেইটো এটা টান তোমালোকে কেতিয়াও চাই লিখিব নোৱাৰিবা ঠিক আছে কাৰো পৰা চাই সুধিব নোৱাৰিবা ধৰি লোৱা তোমাক তোমাৰ তুমি সুধিছা কাৰোবাক ঐ কুৱেশ্যন নং এৰ আনচাৰটো কি হব ঠিক আছে কুৱেশ্যন নং ওৱানৰ আনচাৰটো কি হব সি কৈ দিছে এ আগতে চলিছিলে এইটো কিন্তু এইবাৰৰ পৰা নচলে কিয়নো এতিয়া কোনে কোনটো কুৱেশ্যন পায় ঠিক নাই ঠিক আছে এ বি চি ডি চাৰিটা কুৱেশ্যন পেপাৰ হব আৰু প্ৰত্যেকে বেলেগ বেলেগ ধৰণে কুৱেশ্যন পেপাৰ পাব বেলেগ বেলেগ কুৱেশ্যন পেপাৰ হব আকৌ কুৱেশ্যনবিলাক গোটেইখিনি একেই ঠিক আছে তোমালোকৰ নাম্বাৰটোহে সলনি হব জাষ্ট যদি তোমালোকৰ এটা কুৱেশ্বন আছে এক নম্বৰত আৰু তোমাৰ লগৰটো থাকিব পাৰে এইটো পাঁচ নম্বৰত ঠিক আছে তোমালোকৰ যদি এক নম্বৰত আছে লগৰটো পাঁচ নম্বৰত থাকিব পাৰে ঠিক আছে কুৱেশ্চন একেই কিন্তু নাম্বাৰিংটো সাল সলনি হব তাৰপাছত এম চি সিস্টেম আছে এ বি চি ডি কাৰোবাৰ এ এ ঠায় বি থাকি বি ঠাই এ থাকি মানে অপশন বিলাকি সাল সালি করে দিব ঠিক আছে গতি তোমাকে কারোর লিখিব নারিবা লগত যদিও চারিজন মান বহে চারিফালে চারিজন বহে তথাপিও চাব না গতি আগরপরে সাবধান ঠিক আছে ইন ইংলিশ আদার ল্যাঙ্গট ইজ নট নেসেসারি ডেট ওয়াল দ্য কুশন উইল বি ফ্রম দ্য প্ৰেছক্ৰাইব লেচন চেপ্টাৰ অনলি আৰু বিশেষকৈ ইংৰাজী আৰু আডাৰ লেংগুৱেজ যেনেকৈ অসমীয়া তেনেধৰণৰ চাবজেক্টবিলাকত কি হ'ব গোটেইকেইটা কুৱেশ্যন যে কিতাপৰ পৰা আহিব ডাইৰেক্ট কিতাপৰ কুৱেশ্যন বিলাক আহিব তেনেকুৱা নহয় এইবাৰ কুৱেশ্যন বিলাক কনচেপ্ট বেচিছত হ'ব তোমালোকে কি বুজিছা তাৰ ওপৰত নিৰ্ভৰ কৰিহে কুৱেশ্যন বিলাক দিব ঠিক আছে দিয়াৰ মে বি আনচিন পেজেছ যেনেকে আনচিন পেজেছ আছিলে তেনেকুৱা হ'ব

গতিকে লিখা পঢ়াটো ভালকে কৰিব লাগিব নেক্সট আৰু চেঞ্জ কি আহিছে এই পইণ্ট এইট ইন দ্যায়েঞ্চ এণ্ড মেথামেটিকেটিক্স দ্য কুৱেশ্যন উইল বি কনচেপ্ট বেজ হুইচ মে নট বি ডিৰেক্টলি ফ্ৰম দ্য টেক্স বুক যিবিলাক কুৱেশ্যন আহিব তোমালোকৰ কেতিয়াও ডিৰেক্টলি ফ্ৰম নট ফ্ৰম ডিৰেক্টলি ফ্ৰম টেক্স বুক ঠিক আছে এইবিলাক ডিৰেক্টলি টেক্সট বুকৰ পৰা নাহে নিদিয়ে ঠিক আছে কনসেপ্ট বেসিস দিব অর্থাৎ যদি এটা ধর লওয়া প্রবলেমস আছেলে 4x2 2x 3 3 জায়গা 4 দি দিব তেনে কো মানে কনসেপ্ট বেসিস দিব ঠিক আছে গতিকে সায়েন্স এন্ড ম্যাথস ও কনসেপ্ট বেসিস কোশ্চেন দিব গতিকে একদম প্রত্যেকটো বস্তু পুংখানু হবে তোমালোকে পড়িব লাগিব ঠিক আছে আর মই এই চ্যানেল জৰিয়তে জুরিয়তে প্রত্যেকটো বস্তু পুংখানু পুংখ হবে আলোচনা কৰি দিম গতিকে তোমালোকে চাব পাৰা ঠিক আছে তাৰপিছত চোৱা হুচ মে নট বি ডিৰেক্টলি ফ্ৰম দা টেক্সট বুক ইভেন কুৱেশ্যন ফ্ৰম একজাম ইনক্লুডেড ইন কুৱেশ্যন পেপাৰ এই কুৱেশ্যন বিলাক ক'ৰ পৰা দিব একজাম্পলৰ পৰা দিব আমাক যি কেইটা উদাহৰণ দি থোৱা আছে তাক তাৰ পৰা দিব একজাম্পলৰ পৰা দিয়ে আৰু ইয়াত ভয়ংকৰ এটা লগাই দিছে ৰেফাৰেঞ্চ এই তোমালোকৰ ধৰি লোৱা তোমালোকে যদি কোনোবাই আৰ ডি শৰ্মা পঢ়িছে আৰ ডি শৰ্মাত কিতাপৰ কুৱেশ্চনৰ ওপৰিও বহুত কুৱেশ্চন দিয়া থাকে এই কুৱেশ্চন বিলাকে বা ৰেফাৰেন্সৰ কুৱেশ্চন বিলাক তোমালোকৰ কুৱেশ্চন পেপাৰত ইনক্লুড হৈ যাব পাৰে ঠিক আছে সেই কাৰণে সাৱধান ভালকে পঢ়িবা নিয়ম শিকিবা অংক নহয় ঠিক আছে নিয়ম শিকিবা কিন্তু অংক নহয় ইন চেম কেচেছ দা এম চি কিউ মে ৱাৰেণ্ট চামেশ্যন

কিন্তু ডাইরেক্টলি কোশ্চেনটো না আছে ঠিক আছে জিটো আছিলে থ্রি আছিলে থ্রি নাই থ্রি আছে নাইন আহি যাব পাৰে ঠিক আছে ওতেকে আগৰ পৰা হাবদান এটো আৰু এটা পেজ আছে সোৱ নেক্সট এই পেজটো কি কৈ থৈছে নাইন ইন দ্য সাবজেক্ট সশিয়াল সায়েন্স সশিয়াল সায়েন্সত কি হ'ব পাৰে দা প্যাটৰ্ণস অফ কুয়েশ্চন উইল অলসো বি কনসেপ্ট বেस्ड গোটেইকেইটা চেপ্টাৰৰ পৰা কনসেপ্ট বেছিছত কুৱেশ্যন হব ঠিক আছে ইয়েছ পাৰ গাইডলাইনছ অফ এন ই টু ঠিক আছে যিটো গাইডলাইন আছিলে টু থু সেই গাইডলাইন মতে কনসেপ্ট বেছিছত কুৱেশ্যন আহিব ঠিক আছে দ্য কুৱেশ্যন উইল বি বেছড অন দ্য লার্নিং আউটকামছ অফ দ্য কন্টেন্ট অফ দ্য সাবজেক্ট তোমালোকে যি চাবজেক্টত যিটো আউটকামছ আহিছে যিটো বিষয়ে পঢ়িছা সেই বিষয়টোৰ ওপৰত কুৱেশ্যন কৰা হ'ব একেখিনি কুৱেশ্যন কৰা নহয় ঠিক আছে কিতাপত থকা কুৱেশ্যনখিনি কৰা নহয় কৰা নহয় তেনেকুৱা নহয় কৰিবও পাৰে বাহিৰৰ পৰা বাহিৰা সেই একেটা কনচেপ্টক বেলেগ কুৱেশ্যনত দি দিব পাৰে ঠিক আছে নেক্সট পইণ্টটো চোৱা পইণ্ট টেন পেটাৰ্ণ অফ কুৱেশ্যন অফ আদাৰ চাবজেক্ট ইনক্লুডিং দ্য ভকেচনেল চাবজেক্ট উইল ৱলচু বি চেইঞ্জ এজ পাৰ দ্য গাইডলাইন অফ এন ই পি টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি আদাৰ চাবজেক্ট যেনেকৈ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এণ্ড ৰবটিক্স জাৰ্মেন ডিজাইনিং ৱেবিং এণ্ড টেক্সটাইল ডিজাইন তেনেকুৱা চাবজেক্টত কি কৰা হ'ব বকেশ এন ই পি টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি অনুসৰি মানে এন ই পি টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি মানে কি লাৰ্ণিং আউট কি শিকিছা চেপ্তাৰটোৰ ওপৰত ইমান টেনশ্যন ল'ব নালাগে ভালকে পঢ়িবা নহ'লে ফেইল ঠিক আছে ফেইল নকৰাট ইন ফৰ ৰেফাৰেঞ্চ অফ দ্য টিচাৰ চেম্পল কুৱেশ্যন পেপাৰ দ্য গাইডলাইনছ অফ এনি টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি তোমালোকে টিচাৰৰ সহায়ত তোমালোকে চেম্পল পেপাৰবিলাক কালেক্ট কৰিবা আৰু সেইবিলাক চল্ভ কৰিবা নহ'লে প্ৰব্লেম হৈ যাব চেম্পল পেপাৰ বুজি পাইছাই চাগে যদি বুজি পোৱা নাই আমি আলোচনা কৰিম বাৰু শেষত যেতিয়া পৰীক্ষা আহিব আমি চেম্পল পেপাৰ আলোচনা কৰিম এই চেনেলটোৰ জৰিয়তে ঠিক আছে টু থাউজেণ্ড টুৱেণ্টি টুৱেণ্টি ফ'ৰ দ্য মেথামেটিক্স এণ্ড চাইন্স ফৰ ক্লাছ টেন আৰ আপলোডেড ইন দ্য বৰ্ড ৱেবচাইট সেম্পল পেপারবিল তোমল বোর্ডের ওয়েবসাইট যেটা আছে আমার সেবার যে ওয়েবসাইট আছে সেই ওয়েবসাইটতে আপলোড করা হবো অল দ্য এডুকেশনাল ইনস্টিটিউশন উইল গো থ্রু দ্য সেম্পল পে কুয়েশন পেপার ফর দ্য পার লার্নিং এডুকেশন দ্য ইন্টারনেল এক্সামিনার উইল ফলো দ্য পেটার্ন অফ সেম্পল কুয়েশন পেপার্স ইন দ্যাম্পল কুশন পেটার্ন বি ইউজ দ্য এক্সামিনেশন অফ ক্লাস নাইন অলসো ঠিক আছে এই স্যাম্পল পেপারটো ক্লাস 9 তো ব্যবহার করিব পারে শিক্ষক সকলে দ্য কুয়েশ্চন শুড নট বি সেম এজ শোন ইন দ্যাট স্যাম্পল কুয়েশ্চন পেপারস আর ওই স্যাম্পল কুয়েশ্চন পেপার যেটুকুন থাকিব তার হইতো যে ডাইরেক্ট হুবহু একই হবো তেনে কোয়া না হয় অল্প চেঞ্জ হই যাব পারে অনলি দ্য প্যাটার্ন শুড বি ফলোড অনলি তোমালোকে প্যাটার্ন টু কেনে কো ধরনর কুয়েশ্চন আইছে এইটো হে সাবো পারা কুয়েশ্চন আই হয় কিছু একে এনেও নহয় আমি একটু লড়া চলে জানি নেক্সট লাস্ট পয়েন্ট কি কইছ সুয়া 12 টু ইম্পোর্ট কোয়ালিটি এডুকেশন এই জানুত্র জড়িত কোয়ালিটি এডুকেশন টু বিচাৰিছে কোয়ালিটি বিচাৰিছে ঠিক আছে কোয়ালিটি কারণে যদি আকো 70 80% ফেল হয়ে যায় তেতে হলে আকো কোয়ালিটি টু একদম ডাঙৰ কোয়ালিটি হৈ যাব ঠিক আছে অহমৰ গৌৰৱ হৈ যাব সেভার ডিসিশন লাগিমান ভাল নহয় Teachers, insurance, resource, manual of the subject mathematics and science will be sent to every school affiliated to SEBA and training of master training shall be provided by SEBA in the month of May 2024. আৰু ইয়াৰ চেবাৰ দ্বাৰা কিছুমান ট্ৰেইনিং কৰা হ'ব সেই কথাখিনিকে কৈছে তোমালোকৰ ইমান ইম্পৰ্টেণ্ট নাই এইটো টিচাৰসকলৰ কাৰণে হয় আৰু বাকী এইখিনি আছিলে থুলমূলকৈ আজিৰ জাননীটো তোমালোকে বছৰৰ প্ৰথম যিহেতু এতিয়া গতিকে এতিয়াৰ পৰা লিখা পৰা আৰম্ভ কৰা কোনো টেনচন নাই যদি ভালকৈ পঢ়া মাৰ্কচ পাবা ইমান বয় খাবলগীয়াও নাই ঠিক আছে গতিকে লিখা পৰা লাগি যোৱা থেংক ইউ ধন্যবাদ